লকডাউনত স্তব্ধ দেশ কোভিড 19ৰ সংক্ৰমণৰ বাবে অসমতো লকডাউন লকডাউনৰ বাবে সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে ৰাজ্যৰ সাংস্কৃতিক জগত হাহাকাৰ পৰিস্থিতি শিল্পী কলাকুশলীসকলৰ মাজত এই দুৰ্যোগৰ সময়ত এই শিল্পী কলাকুশলীসকলক সাময়িক সকাহ দিয়াৰ প্ৰয়াস প্ৰাগ নিউজৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক সঞ্জীৱ নাৰায়ণৰ মঙ্গলবাৰে সঞ্জীৱ নাৰায়ণৰ নেতৃত্বত নেফটাৰ সদস্য অৰ্থাৎ টেকনিচিয়ান মেকআপ আৰ্টিষ্ট ডেন্সাৰৰ লগতে অসমৰ জনপ্ৰিয় বিনোদন ধৰ্মী চেনেল ৰেঙনিৰ কৰ্মকৰ্তাসকলৰ মাজত বিতৰণ কৰে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী নেফটাৰ এছ'চিয়েচন যিটো আছে আমাৰ ইয়াত নৰ্থ ইষ্ট ফিল্ম টেকনিচিয়ানছ এছ'চিয়েচন তেখেতসকলৰ যিখিনি সদস্য আছে তেখেতসকলক আমি ইয়াত দিছোঁ লগতে ৰেঙনিৰো আমি যিখিনি সদস্য আছে তেখেতসকলক দিছোঁ আৰু ডান্সাৰ্ছ মেকআপ আৰ্টিষ্ট যিখিনি আছিলে তেখেতসকলকো আমি দিছোঁ সঞ্জীৱ নাৰায়ণৰ এই প্ৰচেষ্টাত সহযোগিতা আগবঢ়ায় অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰা নেফটাৰ সাধাৰণ সম্পাদক শিৱানন্দ বৰুৱা ছবি পৰিচালক ৰাজেশ ভূঞা ৰেঙনিৰ CEO জিতেন্দ্ৰ অসুত চুটিয়াই এইটো আমাৰ সঞ্জীৱ নাৰায়ণৰ নেতৃত্বত আমি নেফটাই হওক আৰু আমাৰ শিল্পী কলাকুশলী যিখিনি আছে ডান্সাৰ্ছ হওক সকলোকে সাহাৰ্য বিতৰণ কৰিছোঁ আৰু এইটো সময়ত আচলতে ইজনে সিজনৰ হাতত ধৰি আমি আগবাঢ়ি যাব লাগিব আজি সঞ্জীৱ নাৰায়ণদেৱক ধন্যবাদ জনাব লাগিব কাৰণ তেখেতে আমাৰ যিখিনি কলাকুশলী আছে আমাৰ প্ৰায় 1636 মানে ৰেজিষ্টাৰ্ড মেম্বাৰ আছে তেওঁলোকৰ যিটো অৱস্থা হৈছে সেই অৱস্থাটোৰ গুৰুত্ব মানে তেওঁ উপলব্ধি কৰি আজি যিখিনি সাহায্য আগবঢ়াইছে কিছুদিনলৈ হ'লেও তেওঁলোকে অন্ততঃ সকাহ পাব ইপিনে ভ্ৰাম্যমান থিয়েটাৰৰ কলাকুশলীসকলকো সামৰ্থ্য অনুযায়ী সাহায্য প্ৰদান কৰাৰ কথা ঘোষণা কৰে সঞ্জীৱ নাৰায়ণে লকডাউন আৰম্ভ হোৱাৰে পৰাই মহানগৰীৰ বিভিন্ন স্থানৰ বহু দৰিদ্ৰ পৰিয়ালক খাদ্য সামগ্ৰী বিতৰণ কৰি আহিছে সঞ্জীৱ নাৰায়ণে বৰ্তমানলৈকে মহানগৰীৰ 3000ৰো অধিক পৰিয়ালৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰে ডক্টৰ নাৰায়ণে লকডাউন বৃদ্ধি হলেও এই সংকটৰ সময়ত ৰাইজৰ কাষত থাকি পাৰ্যমানে সহায় সহযোগ কৰাৰ আশ্বাস প্ৰদান কৰে সঞ্জীৱ নাৰায়ণে আমি এইটো আশ্বাস আজি আকৌ দিওঁ যে যদি আকৌ লকডাউন আৰু বৃদ্ধি হয় আমি আকৌ এইখিনি কৰি থৈ যাম আমি আমাৰ যিখিনি ফ্ৰেটাৰ্নিটি বুলি কওঁ আমি আমাৰ চিনেমাৰ লগত জড়িত মিউজিকৰ লগত জড়িত যিখিনি মানুহ আছে তেখেতসকলক আমি এইখিনি আমি কৰি থাকিম এনেকুৱা সাহাৰ্য আমি দি থাকিম ভিডিঅ'জনে শ্যামল ঠাকুৰীয়াৰ সহযোগত পল্লৱী বৰা আৰু বিতুপন শইকীয়া ৰিপৰ্ট প্ৰাগ নিউজ